বিশালে খুব ভাল গান গাইছিলে বিশালে খুব ভাল গান গাইছিলে আৰু সেই গানত সুমিয়ে ভিডিও কৰিছিলে আৰু ঠিক সেই ধৰণে 2017 চনত যেহেতু তেওঁলোকৰ সিনাকি হৈছিল আৰু এই বিশালে যেতিয়া তেওঁ খুব সুন্দৰ গান গাইছিল ইতিমধ্যে আপোনালোকে হয়তো গম পাইছে বহুকেইটা ভিডিও ইতিমধ্যে ভাইৰেল হৈছে সোশ্যাল মিডিয়াত আৰু সেই গানত বিশালে গোৱা গানত সুমিয়ে কাম কৰিছিল আৰু ঠিক সেই ধৰণে তেওঁলোকৰ মাজত সিনা পৰিচয় হৈছিল আৰু সেই সম্পৰ্কটো সেই ধৰণে গঢ়ি উঠিছিল আৰু বিশালে ট্ৰেডিং কৰিছিল বুলি সুমিয়ে জানিছিল সেই কথাও তেওঁ আৰক্ষীৰ আগত কৈছে যে বিশালে ট্ৰেডিং কৰিছিল জানিছিল কিন্তু তেওঁৰ যিটো ব্যৱসায় বা যিটো বিজনেছ সেই সম্পৰ্কত কিন্তু সুমিৰ একো জ্ঞান নাছিল বা তেওঁ নাজানিছিলে বা জনাৰ উপায়ো নাছিলে কাৰণ সুমি থাকে গুৱাহাটীত আৰু বিশাল থাকে ডিব্ৰুগড়ত গতিকে বিশালে ক'ত কেনেকৈ কি কাম কৰে বা তেওঁৰ ব্যৱসায়টো কি সেই সম্পৰ্কত তেওঁ ইমানখিনি কথা নাজানে বুলি সুমিয়ে মন্তব্য কৰিছে কিন্তু যিহেতু বিশাল ডিব্ৰুগড়ত থাকে বা তেওঁ ট্ৰেডিং কৰে বুলি সেই কথা সুমিয়ে জানিছিল কিন্তু ব্যৱসায়টো কিমান বা কাৰ কাৰ লগত কি ধৰণে কৰি আছে সেইখিনি কথা নাজানে বুলি মন্তব্য কৰিছে আৰু তাৰ লগতে যিহেতু বায়েক আৰু ভায়েকৰ যিটো সম্পৰ্ক সেই ধৰণে তেওঁলোক আছিল তেওঁলোকে সাংস্কৃতিকভাৱে যিহেতু জড়িত বিশালে গান গাইছিলে সুমিয়ে অভিনয় কৰিছিলে আৰু সেই বিশালৰ গানত সুমিয়ে অভিনয় কৰিছিলে কাম কৰিছিলে ঠিক সেই ধৰণে তেওঁলোকৰ মাজত লগ পোৱাপুই হৈছিলে বা কামৰ সংক্ৰান্তত তেওঁলোক লগ হৈছিলে কিন্তু যি ধৰণে কথাবোৰ এতিয়া চৰ্চিত হৈ আছে ঠিক সেই ধৰণৰ কোনো কথা নাই বুলি তেওঁ মন্তব্য কৰিছে কাৰণ জোখতকৈ হেনো বেছিকৈ কথাবোৰ বেলেগ ফাললৈ গতি কৰিছে তেওঁলোকৰ সম্পৰ্কটো বেলেগ ফাললৈ লৈ যোৱা হৈছে সেইটোক লৈও সুমি আক্ষেপ প্ৰকাশ কৰিছে আৰু ইতিমধ্যে বিশালৰ ব্যৱসায়ত কোনো ধৰণে জড়িত নহয় বুলিও সুমিয়ে মন্তব্য কৰিছে কাৰণ কামৰ ব্যস্ততাৰ বাবে সুমিৰ যি তেওঁ নিজা যি কাম আছিলে অভিনয়ৰ লগত তেওঁ জড়িত যিহেতু সেই ধৰণে তেওঁ নিজৰ কামতে তেওঁ ব্যস্ত আছিলে কেতিয়াও বিশালৰ কামত তেওঁ জড়িত হ'ব পৰা নাছিল বা জড়িত হ'ব খোজাও নাছিলে গতিকে জড়িত কেতিয়াও নাছিলে কিন্তু যি ধৰণে নাম সাঙুৰ খাইছে সেয়া আচলতে সেই ধৰণে কথাবোৰ নহয় বুলি তেওঁ বাৰে বাৰে সেই কথা কৈছে আৰু ইতিমধ্যে বিশালৰ মন আছিলে যে তেওঁলোকৰ যিখন বিয়া সেই বিয়াখন পতাৰ যিটো সপোন আছিলে সেই সপোনটো আচলতে তাৰ্কিক আৰু সুমিৰ আছিলে খুব তেওঁলোকৰ ডেষ্টিনেশ্যন ৱেডিং কৰাৰ আৰু সেই তেওঁলোকৰ সপোনটোৰ বিচাৰিছিলে বিশালেও ঠিক সেই ধৰণে বিচাৰিছিল যে তেওঁলোকৰ বিয়াখন তেনেকৈ হওক গতিকে সেইকাৰণে সেইধৰণে বিয়াখন হ'ল তাক লৈ যিহেতু বিভিন্ন ধৰণৰ কথা ইতিমধ্যে সকলোৱে চৰ্চা হৈছে বিভিন্ন ধৰণৰ প্ৰশ্ন উত্থাপন হৈছে গতিকে এই বিষয়টোক লৈ এতিয়া যিহেতু গ্ৰেপ্তাৰ হ'ল তাৰ্কিক আৰু সুমি তাৰ পাছত এই সকলোবোৰ কথা আৰক্ষীয়ে ডিব্ৰুগড় আৰক্ষীয়ে এতিয়া সকলোবোৰ কথা তাৰ্কিক আৰু সুমিৰ পৰা উলিয়াবলৈ তেওঁলোকে চেষ্টা কৰিছে বা তেওঁলোকক বিভিন্ন ধৰণে প্ৰশ্ন সোধা হৈছে সকলোখিনি যে বিশালৰ লগত তেওঁলোকৰ সম্পৰ্ক কেনেকুৱা কিমান দিনৰ পৰা তেওঁলোকে চিনি পায় আৰু বিশালৰ যি ট্ৰেডিঙৰ কাৰবাৰ বা ব্যৱসায় আছে সেই তাৰ সৈতে তেওঁলোক কেনেকৈ জড়িত সেই সকলোখিনি কথা সুধি থকা হৈছে আৰু তাৰ মাজতেই আৰক্ষীৰ জেৰাত এতিয়া সুমিয়ে বিশেষকৈ এইখিনি কথা তেওঁ প্ৰকাশ কৰিছে নিজৰ ফালৰ পৰা যে কথাবোৰ আচলতে তেনেকুৱা নহয় যিধৰণে প্ৰকাশ কৰা হৈছে এই কথাবোৰ তেনেকুৱা নহয় কিন্তু বিশালৰ লগত তেওঁৰ পৰিচয় বা তেওঁলোকৰ ঘৰুৱা এটা খুব ভাল সম্পৰ্ক থকাটো হয় কিন্তু সেই সম্পৰ্কটো বেলেগ ধৰণে লৈ যাব বিচৰা হৈছে বা বিশালৰ ব্যৱসায় বা বিশালৰ কাম বা বিশালৰ যি ট্ৰেডিঙৰ তেওঁৰ সেই কাম কাজ আছে তাৰ লগত কেতিয়াও সুমি জড়িত হোৱা নাই বুলি তেওঁ সুমিয়ে আৰক্ষীৰ আগত প্ৰকাশ কৰিছে কিন্তু মুখেৰে এইবোৰ কথা যদিও তেওঁ অস্বীকাৰ কৰিছে কিন্তু তথ্য প্ৰমাণ যদি সেই সন্দৰ্ভত তথ্য প্ৰমাণ থাকে বা তথ্য প্ৰমাণে সেইবোৰ কথা ক'ব গতিকে আৰক্ষীৰ যিহেতু তদন্ত ইতিমধ্যে আৰম্ভ হৈছে তদন্ত কৰি আছে ইতিমধ্যে SIT-য়ে তদন্ত কৰি আছে আৰু এই কথাবোৰ কিমান সঁচা সেই কথাখিনি কিমান সঁচা বা কিমান মিছা বা সুমিয়ে যিখিনি কথা কৈ আছে সেই কথাখিনি কিমান দূৰ সঁচা কিমান মিছা সকলো সেয়া আৰক্ষীৰ তদন্তত সেইখিনি বাহিৰৰ পোহৰ হ'ব পোহৰলৈ আহিব গতিকে এই মুহূৰ্তত কিন্তু যিহেতু গ্ৰেপ্তাৰ হোৱাৰ পাছত আৰক্ষীৰ সন্মুখত ডিব্ৰুগড় আৰক্ষীৰ সন্মুখত এতিয়া এটা এটাকৈ সকলোখিনি কথা এই ধৰণে অকপতে তেওঁ স্বীকাৰ কৰি আছে বা কৈ আছে নিজৰ ফালৰ পৰা তেওঁলোকে যি ক'ব লগা আছে সেই কথাখিনি আৰক্ষীৰ জেৰাত এতিয়া সুমি বা তাৰ্কিকে কৈ আছে আৰু সুমিয়ে বিশেষকৈ তেওঁলোকৰ যিটো সম্পৰ্কক লৈ বিশাল ফুকনৰ লগত থকা তেওঁৰ সম্পৰ্কটোক লৈ যি ধৰণৰ চৰ্চা চলিছে সেই সম্পৰ্কটোক লৈ এতিয়া এই ধৰণে কৈছে যে মই তাৰ বায়ে
বায়েক হে আৰু হি মোৰ পাতিলুৱা ভাইটি আৰু মই তাৰ পাতিলুৱা বায়েক গটিকে বায়েক ভায়েকৰ সম্পৰ্কটোকে আসলতে আমি সেই ধৰণে আছো গটিকে মই মোৰ কামক লৈ ব্যস্ত যেহেতু তে অভিনয় জগতৰ লগত জড়িত সেই কামক লৈ তে যথেষ্ট ব্যস্ত আনফালে বিশাল তেওঁৰ কামক লৈ ব্যস্ত গটিকে বিশালে কি কাম কৰে সেই সন্দৰ্ভত তাত কেতিয়াও তেওঁ জড়িত হোৱা নাই বুলি মন্তব্য কৰিছে গটিকে এই এই সন্দৰ্ভত এতিয়াও যেহেতু আৰু বহুখিনি কথা জানিব লগা আছে আৰু খেতি মধ্যে জেৰা কৰি আছে তার্কিকক আৰু সুমিক গতিকে আৰু নতুন নতুন কি তথ্য পোহৰলৈ আহে আৰু নতুন নতুন কি কথা পোহৰলৈ আহে সেই সকলোখিনি আমি আপোনালোকক প্ৰতি মুহূৰ্তত আপডেট জনাই যাম আৰু এই মুহূৰ্তত এই যি আপোনপটীয়া সম্প্ৰচাৰ আমাৰ এই মুহূৰ্তত যিটো ক'ব লগা যে এই সম্পৰ্কটোক লৈ সুমিয়ে মুখ খুলিছে বিশাল ফুকনৰ লগত তেওঁৰ কি সম্পৰ্ক সেই সম্পৰ্কটোক লৈ তেওঁ এইদৰে মুখ খুলিছে আৰু মুখ খুলি তেওঁ বাৰে বাৰে সেই কথাটোকেই কৈছে যে আমাৰ মাজত কেৱল বায়েক ভায়েকৰ সম্পৰ্ক আৰু সেই সম্পৰ্কটোক বেলেগ ফাললৈ লৈ যোৱা হৈছে যিটো আচলতে কৰাটো উচিত নহয় গতিকে আৰু কি আপডেট থাকিব সেয়া আমি পৰৱৰ্তী সময়ত জনাম এই মুহূৰ্তত ধন্যবাদ